আলমইনা বা একনি এই সমস্যাটোৰ পৰা কেনেদৰে সহজতে আপোনালোকে পৰিত্ৰাণ পাব পাৰিব তাৰ ওপৰতে আজিৰ ভিডিঅটি আৰম্ভ কৰিম এটা কথা কৈ থও যদিহে মই এই সমস্যাটোৰ সন্মুখীন নহলোহেতেন তেন্তে ছাগে আজি এই ভিডিঅটি মই ইমান কনফিডেন্টত বনাব নোৱাৰিলোহেতেন যিহেতুকে পিম্পলস বা হালমইনাৰ সমস্যাটো এটা বহুত জটিল সমস্যা বুলিয়ে ক'ব লাগিব যিসকল ভুক্তভোগী তেওঁলোকে বুজি পায় বিভিন্ন বস্তু লগাই পেলায়ো সুফল সহজতে পাব নোৱাৰি তেনেকুৱা ধৰণৰ এটা সমস্যা এই পিম্পলস বা হালমইনাৰ সমস্যা কাৰণ মই নিজে বহুত ভুগিছোঁ যেতিয়া প্ৰথম লকডাউন হৈছিল তেতিয়া টোপনি ক্ষতি কৰাৰ নিচিনা হৈছিলে মানে কিবাকিবি অধ্যয়নক লৈ তেতিয়াই মোৰ হালমইনাৰ আৰম্ভণি ঘটিছিল আৰু তাৰ পিছত বহুখিনি মই ফেচ কৰিব লগা হৈছিল সমস্যাৰ বা যোনে যি কয় তাকে ব্যৱহাৰ কৰিছিলোঁ কিন্তু তাৰ ফলত ভালতকৈ বেয়া হোৱাহে পৰিলক্ষিত হৈছিল তাৰপিছত কেনেকৈনো মই নিজে সুফল পালোঁ বা আপোনালোকেও কেনেদৰে এই পিম্পলস বা হালমইনাৰ পৰা সুফল পাব পাৰিব তাৰ ওপৰত মই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিম আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ যোনে যি কয় সেই বস্তু আপোনালোকে নলগাব মুখত হালমইনা বা পিম্পলস ভাল কৰাৰ স্বাৰ্থত কাৰণ যেতিয়া ভালতকৈ বেছি বেয়া হোৱা পৰিলক্ষিত হয় এই পিম্পলস বা হালমইনাটো কিয় হয় বা কি কি কাৰণত হয় সেইটো আপোনালোকে বুজিবলৈ চেষ্টা কৰিব তাৰপিছত আপোনালোকে বস্তুটো ব্যৱহাৰ কৰিব এটা সময়ত নিজে নিজেই কমি যায় তথাপিও যিহেতুকে আমি বাহিৰত চলিব লগা হয় বিভিন্ন ঠাইত যাব লগা হয় গতিকে নিজে ধুনীয়া হৈ থাকিব পাৰিলে বা নিজৰ মুখখন ভাল হৈ থাকিলে নিজৰে ভাল লাগে সেইটো মই বুজি পাওঁ গতিকে আপোনালোকেও নিশ্চয় যাৰ যাৰ এই সমস্যা তেওঁলোকে উপলব্ধি কৰিব পাৰিছে আচলতে এটা সময়ত নিৰ্দিষ্ট বয়সত এই পিম্পলস বা হালমইনাটো দেখা যায় ধৰি লওক 13 বয়সৰ পৰা 28-30 বয়সলৈও দেখা যায় এই হালমইনাটো থাকে আৰু ইমানখিনি বয়সলৈকে গতিকে আপোনালোকে কি কৰিব পানী বেছিকৈ খাব স্কিনটো যিমান পাৰে সিমান হাইড্ৰেট ৰাখিবলৈ চেষ্টা কৰিব পানী কমকৈ খালে এই সমস্যাটো বেছিকৈ বৃদ্ধি হোৱা দেখা যায় লগতে এচিডিটিৰ সমস্যা যদি বহুত বেছি থাকে তেতিয়াও পিম্পলছটো সহজতে আপোনালোকে কমাব নোৱাৰে বিভিন্ন বস্তু ব্যৱহাৰ কৰিলেও আৰু মেইনলি হৰ্মনেল ইনবেলেন্সৰ বাবে পিম্পলছ হোৱা পৰিলক্ষিত হয় মই নিজৰ পিম্পলছ ভাল কৰিবলৈ গৈ বিভিন্ন অধ্যয়ন কৰি বিভিন্ন ডক্টৰৰ পৰামৰ্শ লৈ বা বিভিন্ন মেডিচিন খাইছিলোঁ এটা সময়ত কিন্তু পিম্পলস ভাল হোৱা নাছিলে তাৰপিছত মই পানী বেছিকৈ খাবলৈ ল'লোঁ লগতে বিভিন্ন য়োগা কৰিবলৈ ল'লোঁ নিজৰ মাইণ্ডটো ফ্ৰেছ ৰাখিবলৈ ল'লোঁ লগতে আপোনালোকে ষ্ট্ৰেছ নল'ব ষ্ট্ৰেছৰ ফলতো পিম্পলছ বা হালমইনা হোৱা পৰিলক্ষিত হয় যদি এই গোটেইখিনি বস্তু থাকে তেতিয়া সহজতে আপোনালোকে পিম্পলছ বা হালমইনাটো ঠিক কৰিব নোৱাৰে বেয়া নাপাব এইখিনি কথা মই এইকাৰণে বুজাই দিছোঁ আচলতে বস্তুটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকে কি বস্তু ব্যৱহাৰ কৰিলে সুফল পাব পাৰে ঘৰুৱাভাৱে তাৰ আগত এইখিনি কথা কোৱাটো প্ৰয়োজন বুলি উপলব্ধি কৰিছোঁ বাবে আচলতে শ্বেয়াৰ কৰিছোঁ যিহেতুকে এটা বস্তু অকল মই ৰেমেডিটো দি থ'লেই নহয় আপোনালোকৰ লগত মই নিজৰ অভিজ্ঞতাখিনিও শ্বেয়াৰ কৰিব বিচাৰিছোঁ যিহেতুকে মই নিজে এই সমস্যাৰে জৰ্জৰিত বা সন্মুখীন আছিলোঁ কিন্তু এতিয়া মই সুফল পাইছোঁ বা ভাল পাইছোঁ যথেষ্টখিনি গতিকে ডক্টৰৰ পৰামৰ্শ লৈ পেলাই বা বিভিন্ন মেডিচিন খায়ো এই পিম্পলস বা হালমইনাটো ভাল কৰিব বহুতে নোৱাৰে বা ভাল নহয় কেতিয়াবা কিছুমানৰ বেয়া হৈ যায় বা কিছুমান হাৰ্মফুল মেডিচিন ইউজ কৰাৰ ফলত স্কিনটো একেবাৰে পাতল হৈ যোৱাও কিছুমানৰ পৰিলক্ষিত হয় বা ৰঙা ৰঙা ৰেডনেছ আহি যায় তেনেকুৱাও মই বহুত দেখিছোঁ লগ পাইছোঁ এতিয়া ঘৰুৱাভাৱে যদি আপোনালোকক মই ব্যৱহাৰ কৰি কৰিবলৈ কওঁ প্ৰথমতে আপোনালোকে স্কিনখন যিমান পাৰে পৰিষ্কাৰকৈ ৰাখিবলৈ চেষ্টা কৰিব পানীৰে ধুই থাকিব মুখখন স্কিনখন যিমান পাৰে দিনটোত দুবাৰ তিনিবাৰ একেবাৰে লেতেৰা থাকিব নিদিব আৰু তাৰপিছত আপোনালোকে একেবাৰে লাইট ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰিব স্কিনখনত আৰু তাৰপিছত আপোনালোকে ঘৰুৱা ৰেমেডিৰ কথা যদি মই কওঁ মই ব্যৱহাৰ কৰি সুফল পোৱা ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ কফি আপোনালোকে কফি ল'ব স্কিনখনত যিমানখিনি লাগে সেই অনুপাতে কফি ব্যৱহাৰ কৰিব তাৰপিছত তাত আপোনালোকে বেচন দিব এচামুচ আৰু আপোনালোকে ভাত খোৱা চাউলৰ গুড়ি দিব এচামুচ চাউলৰ গুড়ি এচামুচ বেচন এচামুচ আৰু কফি দিব আধা চামুচমান
এইখিনি দি পেলাই গোটেইখিনি মিক্স কৰিব, পানীৰ সহায়তো মিক্স কৰিব পাৰে, বা কোনোবাই যদি ইচ্ছা কৰে অকণমান গাখীৰো ব্যৱহাৰ কৰিব পাৰে। পানী দিলেও কোনো কথা নাই, পানীৰ সহায়ত মিক্স কৰি পেলাই আপোনালোকে ফেচত এপ্লাই কৰিব, এপ্লাই কৰি পেলাই মানে লগাব, মুখত লগাই পেলাই আপোনালোকে 20-25 মিনিট সময় ৰাখিব। ৰাখি পেলাই আপোনালোকে নৰ্মেল পানীৰে ধুব, দিনত বুলি কথা নাই, সন্ধিয়াও লগাব পাৰে, ৰাতিও লগাব পাৰে। এনেদৰে আপোনালোকে ব্যৱহাৰ কৰিব, তেতিয়া কিন্তু যথেষ্টখিনি আপোনালোকে সুফল পাব। আৰু দ্বিতীয় ৰেমেডিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ, এলোভেৰা জেল, ঘৰুৱা এলোভেৰা জেল যদি ভাল হয়। কিছুমান এলোভেৰা জেল বুলি পেলাই কাঁইট থকা এটা আছে, সেইটো আচলতে অকণমান স্কিনত ইফেক্ট কৰে, গতিকে আপোনালোকে ভালদৰে চাই ল'ব এলোভেৰা জেলটো। যদি ঘৰুৱা এলোভেৰা আছে এলোভেৰা জেল ল'ব, আৰু যদি নাই পতঞ্জলী বা অইনবেণ্ডৰ এলোভেৰা জেলো ল'ব পাৰে। তাত আপোনালোকে মৌ মিক্স কৰিব, এলোভেৰা জেলখিনিৰ লগত মৌ এচামুচ মিক্স কৰিব। মিক্স কৰি পেলাই সেই এলোভেৰা জেল আৰু মৌ আপোনালোকে স্কিনত লগাব, লগাই পেলাই আপোনালোকে 20-30 মিনিট সময় থাকিব। থাকি পেলাই আপোনালোকে নৰ্মেল পানীৰে ধুই দিব। এনেদৰে যদি আপোনালোকে সপ্তাহত 2-3 বাৰকৈ কৰে, তেন্তে আপোনালোকে যথেষ্টখিনি সুফল পাব। হয়তো একেবাৰে ঠিক নহ'ব, লাহে লাহে ঠিক হ'ব, কিন্তু আপোনালোকে আৰাম পাব বহুখিনি, বা নতুনকৈ আপোনালোকৰ পিম্পলছ বা শালমইনা নোলায়। কিন্তু আপোনালোকে বুজিবলৈ চেষ্টা কৰিব, বা নিজক নিজে ভাগি নপৰিব, বা ডিপ্ৰেশ্যনো হোৱা দেখা যায় বহুতৰে এই পিম্পলছক লৈ, যিমান বেছি হৈ যায় আচলতে। গতিকে আপোনালোকে সেইটো বুজিব চেষ্টা কৰিব, হৰম'নেল ইনবেলেঞ্চৰ বাবে আচলতে এই পিম্পলছৰ সমস্যাই দেখা দিয়ে ছোৱালী বা ল'ৰাসকলক এটা বয়সত উভয়কে। পানী বেছিকৈ খাব, স্কিনখন পৰিষ্কাৰকৈ ৰাখিব, আৰু এই দুটা ৰেমেডি ব্যৱহাৰ কৰিব। যিকোনো অযথা প্ৰডাক্ট আপোনালোকে ব্যৱহাৰ নকৰিব, মই ৰিকুৱেষ্ট কৰিছোঁ, ভালতকৈ বেয়া হ'ব। কাৰণ যিহেতু মই নিজেই ভুক্তভোগী, গতিকে মই নিবিচাৰোঁ আপোনালোকৰো তেনেকুৱা হওক। এইখিনি বস্তু ব্যৱহাৰ কৰিব, কেনেকুৱা পালে জনাব। লগতে আৰু যদি ইচ্ছা কৰে আপোনালোকে হোমিঅ' ট্ৰিটমেণ্ট কৰিব পাৰে এই পিম্পলছৰ ক্ষেত্ৰত, বা স্কিন ৰিলেটেড সমস্যাৰ ক্ষেত্ৰত হোমিঅ' ট্ৰিটমেণ্টে যথেষ্টখিনি সুফল দিয়া পৰিলক্ষিত হয় মানুহক। লাহে লাহে হয়, কমে, বা লাহে লাহে ৰিজাল্ট পোৱা যায়, কিন্তু একেবাৰে নাইকিয়া হয় সমস্যাটো ভিতৰৰ পৰা। গতিকে এইখিনি আপোনালোকে ব্যৱহাৰ কৰিব, সুফল নিশ্চিতভাৱে পাব অলপ হ'লেও। লগতে পানী বেছিকৈ খাব, পানী একেবাৰে স্কিপ নকৰিব। আশা কৰোঁ আজিৰ ভিডিঅ'টিয়ে আপোনালোক অলপ হ'লেও উৎসাহী কৰিছে, অলপ হ'লেও আপোনালোকে প্ৰেৰণা পাইছে, বা আপোনালোকে অকণমান হ'লেও বুজিব পাৰিছে যে এই পিম্পলছ বা শালমইনাটো কিয় হয়, বা কিয় একেবাৰে কমি নাযায়, নকমে, এবাৰ কমিলে পুনৰ হয়, এটা কমি আকৌ এটা ওলাই। গতিকে আপোনালোকে চিন্তিত নহ'ব, বয়সৰ লগে লগে কমিব, তথাপিও যিহেতুকে বৰ্তমান সময়খিনিতো ভালকৈ ৰাখিব লাগিব, বা ভালকৈ ৰাখিব লাগিব স্কিনখনক, মই বুজি পাওঁ। আপোনালোকে এইখিনি ব্যৱহাৰ কৰিব আৰু সুফল পাব। গতিকে ভিডিঅ'টি আৰু বৰ বেছি দীঘলীয়া নকৰোঁ আপোনালোকৰ লগত, ইমানতে এৰিছোঁ। যদিহে পেজত আপুনি নতুন পেজটি ফ'ল' কৰিব, ইউটিউবত কাটিং চিলাইৰ ভিডিঅ' পাব, পেজৰ নামেৰে আছে, তাত আপোনালোকে চাব পাৰে। আজিলৈ এৰিছোঁ, পুনৰ নতুন ভিডিঅ'ৰে আপোনালোকক লগ পাম। সকলো ভালে থাকক।